নমস্কাৰ ছাৰ বন্ধুসকল, আপোনালোকক মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আমাৰ বিদ্যালয়সমূহত এখন ইম্পৰ্টেণ্ট ৰেজিষ্টাৰ হৈছে বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰ, আৰু গুণোৎসৱ যিটো আমাৰ হৈ আছে সেই ক্ষেত্ৰত ইয়াতে বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰৰ ক্ষেত্ৰত আপোনাৰ কিন্তু ইয়াতে মাৰ্কৰ ব্যৱস্থা আছে। ইয়াতে বিদ্যালয়সমূহে যদি বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰ যদি দেখাব পাৰে তেতিয়াহ'লে বিদ্যালয়সমূহে ইয়াত এটা নিৰ্দিষ্ট নম্বৰ পাব। গতিকে আপুনি কেনেদৰে বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰ এখন বনাব সেই সম্পৰ্কে মই সম্পূৰ্ণ ভিডিঅ'টো লৈ আহিছোঁ। আপুনি ভিডিঅ'টো শেষলৈকে চাব। যিটো দেখিছে এইটো হৈছে আপোনাৰ ফ্ৰণ্ট পেজ। আপুনি ফ্ৰণ্ট পেজটো এনেকৈ বনাব। চ' প্ৰথম পেজটো দেখুৱাৰ আগতে মোৰ যিখিনি বায়োডাইভাৰ্চিটি ৰেজিষ্টাৰ জৈৱ বৈচিত্ৰ্য পঞ্জীয়নৰ যিখিনি কণ্টেণ্টৰ ৰেজিষ্টাৰৰ যিখিনি থাকিব লগা যিখিনি বিষয় আছে, টপিক আছে, সেই বিষয়কেইটা মই ইয়াতে প্ৰথমতে আলোচনা কৰিছোঁ। এইটো হৈছে আপোনাৰ প্ৰথম পেজ। এইটো হৈছে ইয়াতে ঠাই নাম, মণ্ডল, জিলা আৰু ঠাইখনৰ ভৌগোলিক অৱস্থান, জনসংখ্যা, মুঠ জনসংখ্যা, পুৰুষ মহিলা, বাসস্থান, জলবায়ু, বৰষুণৰ পৰিমাণ, উষ্ণতা, এইবিলাক আপুনি সংগ্ৰহ কৰি ইয়াত দি দিব। আৰু ইয়াতে নম্বৰসমূহ, জিলা প্ৰশাসনৰ নম্বৰ, স্থানীয় ইয়াতে থানা যিটো নম্বৰ আছে, আপুনি যদি পাৰে এইটো ঐচ্ছিক বিষয় হয়, ইয়াতে আপুনি পাৰিলে নম্বৰসমূহ দি দিব। তাৰ পিছৰ পেজটো আছে, এইটো হৈছে পিছৰ পেজ বায়োডাইভাৰ্চিটি, যিটো আপোনাৰ ইয়াতে আছে স্থানীয় বৈদ্য, হাকিম, পৰম্পৰাগত চিকিৎসা আগবঢ়োৱা ব্যক্তি, মানুহ আৰু পোহনীয় জীৱ জন্তু, গাঁৱলীয়া ঔষধৰ বিষয়ে জ্ঞান থকা ব্যক্তিৰ তালিকা। ইয়াতে আপুনি কি কৰিব লাগিব, মানুহৰ ছবি লগাব লাগিব। সেইসকল মানুহ আপোনাৰ গাঁৱত যিসকল ইয়াতে বিশেষ ব্যক্তি, কোনবিলাক ব্যক্তি, স্থানীয় বৈদ্য, যিবিলাক আমাৰ বেদ আছে, ধৰি লওক আয়ুৰ্বেদিক চিকিৎসাৰ জৰিয়তে ইয়াতে চিকিৎসা কৰা হয়, তেওঁ পৰিচিত ব্যক্তি যদি আপোনাৰ গাঁৱত আছে তেতিয়াহ'লে তেওঁৰ নাম আৰু ইয়াতে ছবিটো আপুনি দিব লাগিব। ইয়াতে হাকিম, তাৰপিছত পৰম্পৰাগত চিকিৎসা আগবঢ়োৱা ব্যক্তি, তাৰপিছত মানুহ আৰু পোহনীয়া জীৱ জন্তু, গাঁৱলীয়া ঔষধৰ বিষয়ে জ্ঞান থকা ব্যক্তি ইয়াতে আপুনি দিব পাৰিব। সেই হিচাপে আপোনাৰ অঞ্চলত যদি ইয়াতে বিৰাজমান হৈ আছে তেনেকুৱা ব্যক্তি, এই ব্যক্তিসমূহৰ ফটোবিলাক আৰু নাম সহকাৰে আপুনি ইয়াতে লগাই থব পাৰিব। নেক্সট পেজত আছে আপোনাৰ, এইটো হৈছে আপোনাৰ কৃষি, মৎস্য পালন আৰু বনত জৈৱ বৈচিত্ৰ্য, পৰম্পৰাগত জ্ঞান থকা অভিজ্ঞ গাঁৱৰ কেইজনমান ব্যক্তি। আপোনাৰ গাঁৱত যিসকল খেতি কৰে, খেতিৰ লগত জড়িত, ধৰি লওক জিলা পৰ্যায়ত আপোনাৰ যদি পুৰস্কৃত হৈছে বা চৰকাৰীভাৱে কিবা যদি সাহায্য তেখেতে যদি স্বীকৃতি লাভ কৰিছে তেতিয়াহ'লে তেওঁৰ সেই ব্যক্তিগৰাকীৰ এখন ফটো ইয়াতে লগাব আৰু নাম, বয়স, লিংগ, ঠিকনা, বিশেষ অৰ্হতা ক্ষেত্ৰ ইত্যাদি আপুনি ইয়াতে দি দিব। মৎস্য পালন, গাঁওসমূহত সাধাৰণতে মৎস্য পালক থাকে, গতিকে আপোনাৰ অঞ্চলত যদি বিৰাজমান হৈ আছে স্থানীয় মৎস্যপালক, তেওঁৰ নাম আৰু ইয়াতে ফটো আপুনি লগাব পাৰিব। তাৰপিছত বনত জৈৱ বৈচিত্ৰ্য, পৰম্পৰাগত জ্ঞান থকা অভিজ্ঞ ব্যক্তি কেইজনমান ব্যক্তিৰ তালিকা। গতিকে সেই হিচাপে যদি আপোনাৰ অঞ্চলত বিৰাজমান হৈ আছে তেনেকুৱা ব্যক্তি, আপুনি সেই ব্যক্তিসকলৰ ইয়াতে ফটো লগাব পাৰিব। তাৰপিছত আছে ইয়াতে 3 নম্বৰ যিটো পেজ, ইয়াতে জনগোষ্ঠী, সাধাৰণ তথ্য, জনগোষ্ঠী ইয়াতে আছে। আপোনাৰ অঞ্চলত কি জনগোষ্ঠী বিৰাজমান, সম্প্ৰদায় বা জনগোষ্ঠী ইয়াতে আছে। ইয়াতে এটা উদাহৰণ হিচাপে দিয়া আছে সম্প্ৰদায় ৰাভা। প্ৰধান জীৱিকা কৃষি আৰু উপজীৱিকা কাঠৰ বাহিৰে অন্য বনজ সম্পদ সংগ্ৰহ, নিৰ্ভৰশীল ভূভাগ কৃষিভূমি আৰু অৰণ্য, সহজলভ্য প্ৰধান সম্পদ কাঠৰ বাহিৰে অন্যান্য বনজ সম্পদ, জাতি জনজাতি, অনুসূচিত জাতি, ভাষা ৰাভা আৰু মানুহৰ ঘৰৰ সংখ্যা। গতিকে সেই অঞ্চলত কিমান ঘৰ মানুহ আছে। তাৰপিছত সম্প্ৰদায় আৰু আছে ৰাভা, হাজং, বড়ো, যি আপোনাৰ অঞ্চলত আছে সেই তথ্যসমূহ ইয়াতে আপুনি দিব পাৰিব। যদি নাই তেতিয়াহ'লে আপুনি এইটো ব্লেংকো ৰাখিব পাৰিব। তাৰপিছত আছে আপোনাৰ ইয়াত তলত কিছুমান ইয়াতে নিৰ্দেশনা দিয়া আছে। প্ৰধান জীৱিকা কৃষি হ'ব পাৰে, মাছ ধৰা, কাঠৰ বাহিৰে অন্য বনজ সম্পদ আহৰণ, পশুপালন, শিল্পী, চাকৰি আদি জীৱিকা হ'ব পাৰে। গতিকে এইখিনিও আপুনি জীৱিকা হিচাপে দিব পাৰে। নিৰ্ভৰশীল ভূভাগ হ'ল কৃষিভূমি, অৰণ্য, নদী। গতিকে তলত ধুনীয়াকৈ ইয়াতে বহলভাৱে দিয়া আছে। তাৰপিছৰ পেজটো হৈছে জনগোষ্ঠীৰ ছবি। গতিকে কোনটো জনগোষ্ঠীৰ কি হয়, গতিকে আপুনি ছবিবিলাক লগাবৰ কাৰণে ইয়াতে এখন পেজ দিছে। ৰাভা, বড়ো, কছাৰী, আপুনি যদি তেনেকুৱা জনগোষ্ঠী আপোনাৰ অঞ্চলত আছে তেতিয়াহ'লে ইয়াতে আপুনি ফটোবিলাক লগাব পাৰিব। তাৰপিছত দিয়া আছে, পিছৰ পেজটো আছে ইয়াতে কৃষি জৈৱ বৈচিত্ৰ্য, কৃষি শস্য আৰু ফল মূল গছ।
তাৰপিছত ইয়াতে স্থানীয় নাম, বৈজ্ঞানিক নাম শস্য, ভূভাগ আৱাস। তাৰপিছত আছে স্থানীয় নাম বাওধান, বৈজ্ঞানিক নাম ইয়াত হৈছে অৰাইজা চেটিভা, শস্য ধান, ভূভাগ আৱাস বিল, স্থানীয় স্থিতি অতীত আৰু বৰ্তমান যথেষ্ট আৰু বৰ্তমান বিৰল, শস্য ফলাফলৰ কৃষি ঋতু গ্ৰীষ্মকালত, ব্যৱহাৰ খাদ্য, পৰম্পৰাগত সংযোগী জ্ঞান। গতিকে ইয়াতে কিছুমান তথ্য দিছে। জলমগ্ন ঠাইত বাওধান খেতি ভাল হয় য'ত আন ধানৰ খেতিৰ বাবে উপযোগী নহয়। এই ধানৰ প্ৰধান বৈশিষ্ট্য হ'ল ইয়াত গুটিবোৰ সহজে সৰি নপৰে। এটা উদাহৰণ। অন্যান্য বিৱৰণ আৰু সেই বাওধানৰ বিষয়ে অন্যান্য বিৱৰণো ইয়াতে দিয়া আছে। সম্প্ৰদায়, অভিজ্ঞ ব্যক্তি, জ্ঞান থকা ব্যক্তি, মৰাণ, ৰঞ্জিত মৰাণ উদাহৰণ। গতিকে সম্প্ৰদায় বা ইয়াতে অভিজ্ঞ ব্যক্তি, জ্ঞান থকা ব্যক্তি হিচাপে মৰাণ, ৰঞ্জিত মৰাণ হিচাপে উদাহৰণ হিচাপে ইয়াতে দিয়া আছে। গতিকে আপুনি বাওধানৰ বাহিৰে আৰু কি কি ধান আপোনাৰ অঞ্চলত হয় সেই হিচাপে আপুনি ইয়াতে দিব পাৰিব। তলত এই বিষয়ে বিস্তৃতভাৱে ব্যাখ্যা কৰা আছে। গতিকে আপুনি এইবিলাক কি কৰিব লাগিব, এখন ৰেজিষ্টাৰ বনাব লাগিব প্ৰত্যেকটো পেজ। আৰু ইয়াতে আপোনাৰ বিভিন্ন শস্য আৰু ফল মূলৰ ছবি, ধানৰ ছবি আপুনি ইয়াতে লগাব পাৰিব। তাৰপিছত আছে ঘৰুৱাভাৱে পালিত জীৱ বৈচিত্ৰ্য, ঘৰুৱাভাৱে ৰোপণ কৰা উদ্ভিদ, ফল মূল, ঔষধি গছ, কাঠ, আলংকাৰিক উদ্ভিদ। প্ৰথমতে এটা দিয়া আছে আটলাছ আৰু ইয়াতে বৈজ্ঞানিক নাম আছে আন্নোনা স্কুৱামোছা, উদ্ভিদৰ প্ৰকাৰ গুল্ম, ভূভাগ ঘৰৰ বাৰীত, স্থানীয় আৰু ইয়াতে বৰ্তমান স্থিতি দিয়া আছে। ফল মূল ধান পুৰঠ হোৱাৰ সময় গ্ৰীষ্মকালত, ব্যৱহাৰ ধান ঔষধ, পৰম্পৰাগত সংযোগী জ্ঞান, পৰম্পৰাগতভাৱে ইয়াক কীটনাশক আৰু বেদনানাশক হিচাপে ব্যৱহাৰ কৰা হয়। সম্প্ৰদায় আৰু অভিজ্ঞ ব্যক্তি দেখি হালিমা খাতুন। গতিকে এই যিজনে দিছে তেখেতৰ নামটো ইয়াতে দিব পাৰিব। আপুনি এনেকুৱা এটা যদি তথ্য আপোনাক যিজন ব্যক্তিয়ে দিয়ে সেই ব্যক্তিজনৰ নাম ইয়াতে আপুনি দিব লাগিব। ইয়াৰ পিছত দিয়া আছে 4 নম্বৰ পেজত দিয়া আছে ইয়াতে ফটো লগোৱা পেজটো দি আছে। আপুনি সেই যিবিলাক উদ্ভিদৰ তাত তথ্য বিৱৰণ দাঙি ধৰিব আৰু সেই তাৰ ছবিবিলাক ইয়াতে আপুনি লগাব লাগিব। তাৰ পিছৰ পেজটোত আছে আপোনাৰ ঘৰুৱাভাৱে পালিত জীৱকুল, জন্তু, চৰাই, মাছ, পতংগ। গতিকে আপুনি ইয়াতে জীৱকুল, জন্তু, চৰাই, মাছ, পতংগ এই বিষয়ে আপুনি ইয়াতে তথ্য লিখিব পাৰিব। স্তন্যপায়ী, স্থানীয় নাম গৰু, বৈজ্ঞানিক নাম বস্তাউৰাছ ইণ্ডিকাছ, পালন প্ৰক্ৰিয়া গোহালি যথেষ্ট কম আৰু ইয়াতে বৰ্তমানৰ স্থিতি, ব্যৱহাৰ গাড়ী টনা, হাল বোৱা, মৰণা মৰা, সাৰ, চামৰা, খাদ্য আদিৰ বাবে ব্যৱহাৰ কৰা হয়। গতিকে এই ধৰণে আপুনি স্থানীয় জীৱ জন্তু, চৰাই চিৰিকটি, পতংগ, মাছ সকলোবিলাকৰ নাম ইয়াতে আপুনি দিব পাৰিব। আৰু যিয়ে আপোনাক যদি আপোনাৰ ওচৰৰ কোনোবা ব্যক্তি যদি সেই বিষয়ে তথ্য দাঙি ধৰে তেতিয়াহ'লে তেওঁৰ নাম ইয়াতে দিব পাৰিব। তাৰপিছত ইয়াতে ফটো লগোৱা পেজটো আছে, আপুনি ইয়াতে ফটো লগাব পাৰিব। গতিকে ইয়াতে যথেষ্টখিনি ইয়াতে সমল দিয়া আছে। তাৰপিছত বনজ সম্পদ, কাঠ, ঔষধি গছ, আলংকাৰিক উদ্ভিদ। ইয়াতে ইয়াৰ পিছত দিয়া আছে ফটো লগোৱা পেজটো দিয়া আছে। গতিকে জৈৱ বৈচিত্ৰ্যৰ বাবে যিখিনি তথ্য আমাৰ প্ৰয়োজন বিদ্যালয়সমূহত, এখন বিদ্যালয়ত যিখিনি জৈৱ বৈচিত্ৰ্য ৰেজিষ্টাৰৰ প্ৰয়োজন সকলোখিনি তথ্য ইয়াতে আছে আৰু ইয়াৰ পৰা কোনো তথ্য বাদ পৰা নাই। গতিকে আপুনি যদি এই কিতাপ পেজ প্ৰিণ্ট কৰি আপুনি এখন ৰেজিষ্টাৰ বনায় তেতিয়াহ'লে সকলোখিনি ইয়াতে কভাৰ হ'ব। তাৰপিছত আছে বন্যপ্ৰাণী কুল, স্তন্যপায়ী, চৰাই, সৰীসৃপ, উভচৰ প্ৰাণী। ইয়াতে স্থানীয় নাম এটা উদাহৰণ হিচাপে দিয়া আছে ইয়াতে গুই, আৰু বৈজ্ঞানিক নাম দিয়া আছে ইয়াতে ফাৰামাছ বেংগালাৰচিছ, আৰু জন্তুৰ প্ৰকাৰ সৰীসৃপ, আৱাসস্থল তৃণভূমি, অৰণ্য, চাহ বাগান আদি ইহঁতৰ বাসস্থান। দেখা পোৱা ঋতু গ্ৰীষ্ম আৰু বৰ্ষা ঋতুত ইহঁতক বেছিকৈ দেখা পোৱা যায়। স্থিতি অতীত আৰু বৰ্তমান যথেষ্ট আৰু বৰ্তমানৰ স্থিতি হৈছে বিৰল। ব্যৱহাৰ খাদ্য হিচাপে চামৰা আৰু খাদ্য। পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান, কণী আৰু মাংস পোৱা যায়, ইহঁতৰ ছাল দোতৰা সাজিবলৈ ব্যৱহাৰ কৰা হয়। এইটো হৈছে স্থানীয়। আগষ্ট ছেপ্টেম্বৰ মাহত ইহঁতে কণী পাৰে। আৰু সম্প্ৰদায় সোণোৱাল আৰু অভিজ্ঞ ব্যক্তি খৰ্গেশ্বৰ সোণোৱাল। গতিকে সেই ব্যক্তি যিজনে ইয়াতে দাঙি ধৰিছে সেই ব্যক্তিজনৰ তথ্য এইফালে ৰাইট চাইডে দিয়া আছে। গতিকে
আপুনি ইয়াতে বহুত বিলাক তথ্য পাব ফটো লগোৱা তথ্য আছে গতিকে সাৰকল আপুনি যদি এই পেজ কিটা প্ৰিন্ট হিচাপে প্ৰিন্ট কৰি লৈ এখন বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰ বনাই তেতিয়াহলে সকলোখিনি আপোনাৰ সমল ইয়াতে থাকি যাব আৰু যেটো মই প্ৰথম পেজ আপোনালোকৰ সৈতে শেয়াৰ কৰিলো যেটো পেজ এটো হৈছে আপোনাৰ বিদ্যালয়ৰ ফটো এখন মই ইয়াতে মই দি দিছো এখন হৈছে আপোনাৰ বিদ্যালয়ৰ ফটো আপুনি বিদ্যালয়ৰ ফটোখন তলতো লগাব পাৰে বা ওপৰতো আপুনি লগাব পাৰিব আৰু ইয়াতে মই লিখি দিছো ইয়াতে বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰ আৰু ইটো পইণ্টত মই ইয়াতে দি দিছো ইটো ৰঙা বক্সত নেম অফ দা স্কুল ক্লাষ্টাৰ ব্লক আৰু ডিস্ট্ৰিক্ট আপোনাৰ এখিনি তথ্য ইয়াতে লিখি দিব সুন্দৰকৈ আৰু তলত কেইখনমান ইয়াতে মই ফটো বায়োডাইভাৰ্সিটি ফটো আপুনি মই ইয়াতে লগাই দিছো আপুনি এনেকুৱা ফটো নহয় আপুনি বেলেগ কালাৰৰ ফটো আপুনি দিব পাৰিব গতিকে ইটো হৈছে কি কৰিব ইটো প্ৰথম যেটো পাৰ্ট ইটো ডাটকৈ আপুনি প্ৰিন্ট কৰি এখন লৈ লব যত আপুনি প্ৰিন্ট কৰে তাত বনাই দিব কব আপুনি সুন্দৰকৈ ইটো হৈছে ফাৰ্স্ট পেজ তাৰ তলত আপুনি কি কৰিব যিখিনি মই ইয়াতে পিডিএফ আপোনালোকক দেখুৱালো ইয়াতে প্ৰায় 23টা পেজ আছে এই 23টা পেজ আপুনি কি কৰি লব প্ৰিন্ট কৰি উলিয়াই লৈ এখন আপুনি বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰ সুন্দৰকৈ বনাব পাৰিব গতিকে এই পিডিএফ খন পাবৰ কাৰণে আপুনি আপোনাৰ মোবাইলত টেলিগ্ৰাম এপছ টো ওপেন কৰি লব আৰু ইয়াতে যেটো সাৰ্চ আছে সাৰ্চত গৈ আপুনি ইয়াতে GRASP এটা ড্যাশ দিব ALL ক্ৰাফটছল বুলি আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত ইয়াতে মোৰ চেনেলটো আহিব ইয়াতে আপুনি ওপেন কৰিব আৰু চেনেলটো ইয়াতে সাবস্ক্ৰাইব কৰি লব লোৱাৰ পিছত আপুনি ইয়াতে দেখিছে বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰ এলিমেন্টাৰী এছামিজ PDF গতিকে এইটো আপুনি PDF ইয়াৰ পৰা ডাউনলোড কৰি লব পাৰিব গতিকে ইখিনি প্ৰসেস এইদৰে আপুনি বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰৰ যিমান বিলাক ইম্পৰ্টেন্ট পইণ্টছ আছে সেই পইণ্টছ কিটা আপুনি ইয়াৰ পৰা কি কৰি লব লাগিব প্ৰিন্ট কৰি উলিয়াই লব লাগিব আৰু যেটো মই প্ৰথম পেজ কৈছো প্ৰথম পেজটো আপুনি এইদৰে বনাব গতিকে এখিনি আছিল এই প্ৰসেছত আপুনি এখন ধুনিয়াকৈ বায়োডাইভাৰ্সিটি ৰেজিষ্টাৰ বনাব পাৰিব যেটো আমাৰ গুণোৎসৱত যথেষ্টখিনি গুৰুত্বপূৰ্ণ গতিকে বন্ধুসকল বন্ধুসকল ভিডিওটো যথেষ্টখিনি ইনফৰ্মেটিভ হয় আপুনি কাইন্ডলি ভিডিওটো শেয়াৰ কৰি দিব আৰু চেনেললৈ যদি প্ৰথমবাৰ আছে কাইন্ডলি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ভিডিওটো সবে জনাইছো অশেষ ধন্যবাদ বন্ধুসকল নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছো বাই বাই টেক কেয়াৰ হেভ ফান